নিশ্চিতভাবে জাঁপার্থে বর্তমান আমি আছু পদ্মপুর উপজেলাপাল কার্যালয় পাখে এবং আমি অনেক আমার পূর্বতন বিধায়ক বিজেপি পূর্বতন বিধায়ক প্রদীপ পুরোহিত আসুন সিধাস তা শুভেচ্ছা বার্তা দেব শুভেচ্ছা বার্তা দেব এবং বিজেপি বিজেপি তরফ উপনিচনে কোথাও প্রতিশ্রুতি রহবো কোণ কাজক্রম রহব বুঝি দেখব স্যার প্রথম তো আপনার শুভেচ্ছা দিয়া হচ্ছে অর্গস টিম তরফ কোম্পানি মানে আপনার টিকেট মতো আজ অফিসিয়ালি ডিক্লেয়ার হলো তো আগুক বিজেপি তরফ কো র দেখত ভীয় জনতা তু কেন্দ্র নেতৃত্ব মো প্রার্থীপত্র প্রার্থী উপরে মোহর মারিছি ভারতীয় জনতা পার্টি তরফ উপনিচন মু পদ্মপুরে লড়িবিদ্রেতৃত্ব রাজ্য নেতৃত্ব ধন্যবাদ দেছি এবং এটি পদ্মপুরে তো আপনার যদি দেখবে এটি যে লড়াই হব নির্বাচন ময়দানের এটি নবীন পট্টনাক সরকার বাইশ বর্ষর সরকার যে সরকার পদ্মপুর অঞ্চল সব ডিডিভন সবুজ চিরপরুড়ি প্রপীড়িত অঞ্চল এই কেন্দুপত্ৰ মানৰ শ্ৰমিক মানে অতি কেন্দুপত্ৰ শ্ৰমিক মানুহ তোলালী মানুহ শহে পৰচেণ্ট ব'নস দা কথা আজি পৰ্যন্ত ৰাজ্য চৰকাৰ ব'নস দেজনাল কৰ্মচাৰী মানুহ গত বিজেপুৰ উপ নিৰ্্বাচনৰে জংগল মন্ত্ৰী ঘোষণা কৰিলে যে স্থায়ী নিযুক্তি তাক দিয়া যাবিশা চৰকাৰ তৰফৰু কেন্দুপত্ৰ তোলী মানুহ যি পঁচিছ হাজাৰ টকা বিবাহ সহায়ত দিয়া যাওক ছাত্ৰবৃত্তি তাকে চৰকাৰ বন্দ কৰি দিয়ে সেইটা গোটেই প্ৰসংগ হ'ব আৰু পদ্মপুৰ সবডিভিজন গোটেই স্বতন্ত্ৰ জিলা মান্যতা দাবী কৰি আন্দোলন চালুছে এই আন্দোলন প্ৰত্যেক ভাৰতীয় জনতা পাৰ্টি দৃঢ় সমৰ্থন কৰোঁ মুখ্যমন্ত্ৰী ওহোচনা বিধানসভাৰে প্ৰসংগ উঠাই দি চাষী প্ৰসংগ গোটেই বৰ প্ৰসংগ হ'ব প্ৰধানমন্ত্ৰী ফচল বীমা টকা ৰাজ্য চৰকাৰ যে ভূমিকা নিভাইলে ৰাজ্য চৰকাৰৰ যি ভূমিকা থাকিল প্ৰধানমন্ত্ৰী ফচল বীমা টকা কিভুলি চাছী পাইবে সেইদৰে সেনে কাম কলে নাই মৰু পাৰিলা इनपुट सब्सीडी टाटे भी सरकार सहायता देना नहीं स्वास्थ्य व्यवस्था विपर्यस्त भी जहाँ जहाँ प्रसंग अच्छी শ্ৰমিক প্ৰসংগ এই সমস্ত প্ৰসংগ এই নিৰ্চন মুদা হ'ব এডো ভাৰতীয় জনতা পাৰ্টি বনাম বিজু জনত দল হ'ব নাই এই বিজু জনতা দলৰ বিৰুদ্ধেৰে নবীন পট্টনা চৰকাৰ বিৰুদ্ধে লোক হি বিদ্ৰোহ কৰোঁ আন্দোলন কৰবে তৰুদ্ধেৰে সাধাৰণ লোকৰ সাধাৰণ ভোটৰ ল'ৰাই হ'ব এই উপ নিৰ্চন আমাৰ নমিনেচন প্ৰক্ৰিয়া দেখোন আমি তো চৌদ তাৰিখে নামাংন পত্ৰ দাখল কৰা বুলি সেইপা সবু গাঁ বুথ রু কার্যকর্তা আসবে এবং চৌদ তারিখ দিন আমার নামাঙ্কন পত্র দাখল হব মু তো দৃঢ় আশাবাদী জনমত যা অ জন অসন্তোষ সরকার বি যেতে অংশ এবং লোকে চাহুমান পদ্মপুর যেতে যেতে প্রসঙ্গ অনেক যোগ্য নেতৃত্ব ওড়শা বিধানসভায় পদ্মপুর জিতি যাওয়ার কথা এবং মু মুহেতু পাঁচ বর্ষ বিধানসভারি এখন বিধানসভা ভিতৰত এই অঞ্চলৰ সমস্যা প্ৰসংগ উত্থাপিত হৈ স্বতন্ত্ৰ জিলাৰ নেকি চাছী প্ৰসংগ উত্থাপিত হৈ মই মোৰ আশা ভৰচা শ্ৰেষ্ঠ বিধায়কৰ বি সন্মান পাই সেইপিনে মতে আশা লাগিছে পুনি থাকে পদ্মপুৰ বাচী পদ্মপুৰ স্বৰকু দৃঢ়তাৰ বিধানসভাৰে উঠাইপৰাই মতে নিৰ্বাচিত কৰোঁ মতে আশীৰ্বাদ দিব দৃঢ় আশাবাদী এই উপ নিৰ্্বাচনৰে নিশ্চিত ৰূপে বিজয়ী হেৰি ধন্যবাদ নিহাতি ভাৱে আপুনি দেখি পাৰিলে প্ৰদীপ ৰোহিং প্ৰত্ৰিয়া পদ্মপুৰ আদৰ্শ কুমাৰনাথ অৰ্গজ নিউজ